মৰাণৰ সাহিত্য সংস্কৃতি চৰ্চা অনুষ্ঠান জোনাকি মেলা উদ্যোগত মৰাণবাসী ৰাইজৰ সহযোগত এইবাৰ দ্বিতীয় বাৰ্ষিক সদৌসম ভিত্তিত ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা পাতিবলৈ লোৱা হৈছে। অহা 1 আৰু 2 নৱেম্বৰ প্ৰতিযোগিতা আৰম্ভ হ'ব। মৰাণৰ সাহিত্য সংস্কৃতি চৰ্চা অনুষ্ঠান জোনাকি মেলা উদ্যোগত এবাৰ আমি দ্বিতীয়বাৰৰ বাবে সদৌ অসম ভিত্তিত ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ। অহা 1 আৰু 2 নৱেম্বৰত মৰাণৰ মিলিত শিল্পী সমাজ নাট্য মন্দিৰত এই প্ৰতিযোগিতা অনুষ্ঠিত হ'ব দুদিনীয়া কাৰ্যসূচীৰে। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ 200+ প্ৰতিযোগীয়ে অংশগ্ৰহণ নিশ্চিত কৰিছে। আমি আশা কৰিছোঁ এই প্ৰতিযোগিতাখন ৰাইজে সহযোগিতা কৰিব, সাফল্যমণ্ডিত কৰি তোলাত। প্ৰতিযোগিতা আমি 2-3টা শাখাত আমি অনুষ্ঠিত কৰিছোঁ। আপোনাৰ প্ৰথম শাখাটো হৈছে নিম্ন শাখা, আমি প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ নিম্ন শাখা আমি ৰাখিছোঁ। নৱম শ্ৰেণীৰ পৰা আমি 49 বছৰ বয়সলৈকে এইটো আমি উচ্চ শাখা বুলি এটা শাখা ৰাখিছোঁ, আৰু বয়োজ্যেষ্ঠ শাখা বুলি আমি এটা শাখা ৰাখিছোঁ 50 বছৰৰ ঊৰ্ধৰ সকলো প্ৰতিযোগীয়ে শিল্পীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব। আমি প্ৰাইজমণি হিচাপে আমি নিম্ন শাখাৰ আমি প্ৰথম শ্ৰেষ্ঠ প্ৰতিযোগীক 15,000 টকা আমি প্ৰাইজমণি আমি প্ৰদান কৰিম। দ্বিতীয় শ্ৰেষ্ঠ প্ৰতিযোগী আমি 8,000 প্ৰাইজমণি প্ৰদান কৰিম। তাৰ লগে লগে আমি তাৰ উপৰিও আমি 5গৰাকী প্ৰতিযোগী আমি 2,000 টকাকৈ আমি প্ৰদান কৰিম। ঠিক তেনেদৰে উচ্চ শাখাৰ আমি প্ৰথম শ্ৰেষ্ঠ 20,000 টকা আমি ৰাখিছোঁ, দ্বিতীয় শ্ৰেষ্ঠ 10,000 টকা আৰু 5গৰাকী আমি 2,000 টকাকৈ প্ৰদান কৰিম। বয়োজ্যেষ্ঠ শাখাটো আমি নগদ ধনৰ বঁটা আমি প্ৰদান কৰিম 5,000, 2,000, 3,000 আৰু 2,000 টকাকৈ। গতিকে এই ক্ষেত্ৰত আমি ইতিমধ্যে যথেষ্ট সঁহাৰি পাইছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগীসকলৰ, আৰু আমি আশা প্ৰকাশ কৰিছোঁ যে আমাৰ বৃহত্তৰ অঞ্চলটোৰ ৰাইজে এই সদৌ অসম ভিত্তিত আয়োজন কৰা সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ এই স্মৃতি যুগমীয়া কৰি ৰখাৰ স্বাৰ্থত আমি যি মৰাণবাসী ৰাইজে যে আমি প্ৰচেষ্টা লৈছোঁ এই ক্ষেত্ৰত যাতে আমাক সকলোৱে সহযোগিতা আগবঢ়ায় সেয়া আমি আশা প্ৰকাশ কৰিছোঁ।